আৰু আপোনালোকে শেহতীয়াভাৱে অসমৰ ৰাজনৈতিক দৃশ্যপট দেখি আছে, অসমৰ ৰাজনীতিৰ ৰং কেনেধৰণে লাহে লাহে সলনি হ'ব ধৰিছে সেয়াও দেখি আছে। কিন্তু প্ৰেক্ষাপটত আহিছে বদৰুদ্দিন আজমল আকৌ এবাৰ, কাৰণ নিৰ্বাচন আহিলেই বদৰুদ্দিন আজমলৰ ৰূপ আমি সলনি হোৱা দেখিবলৈ পাওঁ। কিয় কৈছোঁ এই কথা? আজি ধুবুৰীৰ এটা বিশেষ অঞ্চলত, এটা চৰ অঞ্চলত নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈ বদৰুদ্দিন আজমলে তাৰেই ইংগিত প্ৰদান কৰিলে। 2024ৰ লোকসভা নিৰ্বাচনৰ আগে আগে আকৌ এবাৰ বদৰুদ্দিন আজমলৰ ফু মৰা ৰাজনীতি আৰম্ভ হৈছে। পানীৰ বটল লৈ বহু লোকে দীঘলীয়া শাৰী পাতি আছিল বদৰুদ্দিন আজমলৰ বাবে, আৰু সেই বটলবোৰত ফু মাৰি বা থুৱাই বদৰুদ্দিন আজমলে এতিয়া সেই জৰা ফুকাৰ ৰাজনীতি আৰম্ভ কৰিবলৈ আগবাঢ়িছে। কিন্তু সকলো সীমাবদ্ধ তাতেই নাথাকিল, ইয়াতকৈ আগলৈ গ'ল। যি চূড়ান্ত অপমান কৰা হৈছে অসমীয়াক, অসমীয়া মিয়া পুৰা নহ'ব তেতিয়ালৈকে অসম নাথাকে, অসম নাথাকে আৰু অসমৰ লগত ভাই যদি মিয়া নাথাকে সেইটো কোনোদিন পুৰা নহ'ব, বিন কমপ্লিট হ'ব, সেইটো সকলে বুজিব লাগিব। সেইখিনি কথা আপোনালোকে ইতিমধ্যে গম পাইছে, কিন্তু সবিস্তাৰে আমি এক্সপ্লেইনাৰৰ ৰূপত আপোনালোকৰ বাবে সেইখিনি বিৱৰণী আগবঢ়াব বিচাৰিছোঁ। তাতো ক'ৰবাত ষড়যন্ত্ৰ আছে নেকি, তাতো ক'ৰবাত ৰাজনীতি আছে নেকি, সেই প্ৰশ্নবোৰ আকৌ উত্থাপন হৈছে। বদৰুদ্দিন আজমলে কৈছে, মিয়া অবিহনে অসমীয়া জাতি অসম্পূৰ্ণ, অস আৰু মিয়া বা অসম আৰু মিয়া এই দুটা লগ লাগিহে অসমীয়া হৈছে। মিয়া নহ'লে কেতিয়াও অসমীয়া হ'বই নোৱাৰে। অতি গুৰুত্ব সহকাৰে এই বিষয়টোক লোৱা হৈছে সকলোৰে তৰফৰ পৰা। কিয় বদৰুদ্দিন আজমলে এনেধৰণৰ মন্তব্য কৰিবলৈ বাধ্য হ'ল, কি আঁৰত আছে ইয়াৰ? বদৰুদ্দিন আজমলে জানি বুজিয়ে এই মন্তব্য কৰিছে, স্বাভাৱিকতে সেই কথাও বিভিন্নজনে উল্লেখ কৰিছে। বদৰুদ্দিন আজমলে অসমীয়াৰ অপব্যাখ্যা দাঙি ধৰিলে, কিন্তু বদৰুদ্দিন আজমলৰ অধিকাৰ ক'ত এনেধৰণৰ অপব্যাখ্যা দাঙি ধৰিবলৈ? অসমীয়াৰ সংজ্ঞা নিৰূপণক লৈ বাৰে বাৰে প্ৰশ্ন উত্থাপন হৈ থাকে, তাৰ মাজত বদৰুদ্দিন আজমলে এনেধৰণৰ বক্তব্য দি প্ৰকৃততে জলাজুইত ঘিউ ঢলা নাইনে? আপুনি কি কয়? বদৰুদ্দিন আজমলে এনেধৰণৰ সাম্প্ৰদায়িক বা কিছু বিষবাস্প বিয়পোৱা মন্তব্য বা জোকাৰণি তোলা মন্তব্য দিয়াৰ আঁৰত স্বাভাৱিকতেই ৰাজনৈতিক অভিসন্ধি থাকিব পাৰে বা নিজৰ কিছু ব্যক্তিগত স্বাৰ্থ ইয়াৰ আঁৰত জড়িত হৈ থাকিব পাৰে, সেয়াও বিভিন্ন ধৰণে বা বিভিন্নজনে সন্দেহ কৰিছে। বদৰুদ্দিন আজমল কেৱল তাতে সীমাবদ্ধ হৈ নাথাকিল, মুঠতে এটাৰ পাছত আন এটা বিস্ফোৰণ এতিয়া বদৰুদ্দিন আজমলে ঘটাইছে। ইউনিফৰ্ম চিভিল কোডৰ বিৰোধিতা কৰিবলৈ গৈ তেওঁ ক'লে, আজিৰ পৰা আমিও শাৰী পিন্ধিম, আপোনালোকেও শাৰী পিন্ধক, এবছৰ আমি দাঢ়ি ৰাখিম, এবছৰ আপোনালোকে দাঢ়ি ৰাখক। বদৰুদ্দিন আজমলৰ এইবোৰ বক্তব্য স্বাভাৱিকতে অতি গুৰুত্বপূৰ্ণ আৰু সঁচাকৈয়ে চিন্তাজনক হিচাপে বিবেচিত হৈছে, কাৰণ যেতিয়াই নিৰ্বাচন আহে তেতিয়াই বদৰুদ্দিন আজমলৰ এনে ৰূপ আমি দেখিবলৈ পাওঁ। এতিয়া ইয়াৰ পাছতেই বিৰোধীৰ মাজতেই বদৰুদ্দিনৰ বিৰুদ্ধে ক্ষোভৰ জোকাৰণি উঠিছে, আৰু সমান্তৰালভাৱে এটা কথা বিৰোধীৰ তৰফৰ পৰা জাকিৰ হুছেইন সিকদাৰেই হওক অথবা অখিল গগৈয়ে হওক অথবা লুৰিণজ্যোতি গগৈয়ে হওক কৈছে যে বিজেপিৰ সাহসতহে বদৰুদ্দিন আজমলে এনেধৰণৰ বক্তব্য কৰিবলৈ পাৰিছে বা কৰিব পাৰিছে। বিজেপিৰ যদি ইয়াৰ আঁৰত বেকআপ নাথাকিলহেঁতেন, বিজেপিৰ যদি সমৰ্থন নাপালেহেঁতেন বা সাহস নাপালেহেঁতেন, কেতিয়াও বদৰুদ্দিন আজমলে এনেধৰণৰ বক্তব্য দিব নোৱাৰে। হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰণা মতেই বদৰুদ্দিন আজমলে এই বক্তব্যটো ৰাখিছে, আৰু আমি আগতেই কৈছোঁ যে হিমন্ত বিশ্ব শৰ্মা বিজেপিৰ লগত বদৰুদ্দিন আজমলৰ এটা গোপন সম্পৰ্ক আছে, আৰু যেতিয়াই নিৰ্বাচন আহে, 24ৰ নিৰ্বাচন সমাগত, এই নিৰ্বাচনৰ আগে আগে এতিয়া এনেকুৱা কথা বতৰাই মানুহৰ মাজত প্ৰথম বিভাজন সৃষ্টি কৰিব, সমাজ ভঙাৰ কাম আৰম্ভ কৰিব। এয়া হৈছে বিৰোধীৰ মাজতে কংগ্ৰেছ, অসম জাতীয় পৰিষদ আৰু ৰাইজৰ দলৰ তৰফৰ পৰা প্ৰকাশ কৰা অভিব্যক্তি। তেওঁলোকে বদৰুদ্দিন আজমলৰ এই মন্তব্যৰ সমালোচনা এনেধৰণে কৰিছে। বদৰুদ্দিন আজমল ডাঙৰীয়াই সন্মুখত তেওঁৰ অস্তিত্বহীনতাৰ পথ দেখি বিভিন্ন কথা বাৰ্তাবোৰ ক'ব বিচাৰিছে। লগতে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাও ৰৈ থকা নাই, তেওঁ সৰপে পৰিছে। বদৰুদ্দিন আজমলৰ এনেধৰণৰ আচৰণ বা এনেধৰণৰ বক্তব্যক তেওঁ অধি চিন্তাজনক হিচাপে বিবেচনা কৰিছে আৰু কৈছে যে অসমীয়াক চূড়ান্ত অপমান কৰিছে বদৰুদ্দিন আজমলে। এতিয়া এই কথাবোৰ আমি গাত লগাই ইয়াৰ উত্তৰ কামেৰে দিব লাগিব বুলি অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে।
তেওঁলোকে মিয়াই মিয়াৰ কামখিনি কৰক, আমাৰ অসমীয়াই অসমীয়াৰ কামখিনি কৰিব লাগে। গতিকে মই ভাবোঁ যে আমাৰ ডেকা ল'ৰাসকলৰ ইমান সুবিধা আছে অসমত, আজিকালি বজাৰ আছে, উত্তৰ পূৰ্বৰ ৰাজ্যসমূহে অসমৰ পৰা বস্তু নিয়ে। গতিকে আমি যিবোৰ ক্ষেত্ৰত মিয়া আগবাঢ়ি গৈছে তাক অসমীয়াই প্ৰতিযোগিতা কৰিব লাগে। মিয়া বুলি যিটো কোড আন কোড মিয়া, মিয়া সাধাৰণতে এটা ফৰাচী শব্দ হয় আৰু মিয়া বুলি ক'লে মুছলমান ভদ্ৰলোকক বুজা যায়। কিন্তু সেই মিয়াক বাংলাদেশৰ পৰা অহা প্ৰব্ৰজনকাৰীসকলক ইয়াত মিয়া বুলি সম্বোধন কৰা হয়। সেই মিয়া শব্দটো ইয়াত সেইসকলকে সম্বোধন কৰা হয়। ইয়াত মিয়াক বৰ ভাল এটা দিশত উচ্চাৰণ কৰা নহয়, সেয়া আমি কোৱা কথা নহয়, মুখ্যমন্ত্ৰীগৰাকীয়ে তাৰ ইংগিত দিছে। মুখ্যমন্ত্ৰীয়ে কৈছে যে মিয়াই বজাৰ দখল কৰিছে, মিয়াই ঘৰ বনাইছে, মিয়াই ৰাস্তাৰ কাম কৰিছে, সকলোতে মিয়া আৰু মিয়া। আৰু তেওঁলোকক বাধা দিবলৈ হ'লে প্ৰতিগৰাকী অসমীয়া সক্ৰিয় হ'ব লাগিব, প্ৰতিগৰাকী অসমীয়াই ব্যৱসায় বাণিজ্য কৰিব লাগিব, শাক পাচলি বেচিব লাগিব, সৰুৰ পৰা সৰু কামটো কৰিব লাগিব, ডাঙৰৰ পৰা ডাঙৰ কামটো কৰিব লাগিব। মানে প্ৰতিটো ক্ষেত্ৰতে অসমীয়াৰ দপদপনি থাকিব লাগিব। অসমীয়াই খেতিপথাৰত যাবলৈও লাজ কৰিব নালাগিব, ৰাজপথত কাম কৰিবলৈও লাজ কৰিব নালাগিব, চুইপাৰৰ কাম কৰিবলৈও লাজ কৰিব নালাগিব, লেবাৰৰ কাম কৰিবলৈ লাজ কৰিব নালাগিব। সমান্তৰালভাৱে তেওঁ খুব কোটিপতি ধনী হ'বলৈ স্বাভাৱিকতে চেষ্টা কৰিব লাগিব। এয়া হৈছে মুখ্যমন্ত্ৰীৰ বাৰ্তা। অৱশ্যে বদৰুদ্দিন আজমল আৰু মুখ্যমন্ত্ৰীৰ এই কথোপকথন বা এই কথাৰ কটাকটিয়ে আগন্তুক দিনত ৰাজনৈতিক ক্ষেত্ৰখনত কাক সহায় কৰে সি হ'ব লক্ষণীয়। যদিও বোকা চতিওৱা ৰাজনীতি আৰম্ভ হৈছে, কিন্তু আমি বিগত সময়ত মন কৰিছিলোঁ এই বোকা চতিওৱা ৰাজনীতিৰ ফলতেই একাংশ ৰাজনৈতিক দলৰ বহু পৰিমাণে লাভালাভ হৈছিলে। একাংশই কৈছিল যে বদৰুদ্দিন আজমল আৰু বিজেপিৰ মাজৰ যুঁজখনৰ বাবেই বিজেপিৰ লাভ হ'ল 2021 চনৰ বিধানসভা নিৰ্বাচনত। ঠিক সমান্তৰালভাৱে EIUDFৰো বহু স্থানত প্ৰাৰ্থীৰ সংখ্যা বাঢ়িল, বহু স্থানৰ পৰা তেওঁলোকৰ বিধায়ক নিৰ্বাচিত হৈ আহিল। কংগ্ৰেছৰ নিৰ্বাচিত প্ৰাৰ্থীৰ সংখ্যা কমিল, EIUDFৰ নিৰ্বাচিত প্ৰাৰ্থীৰ সংখ্যা বাঢ়িল। EIUDFৰ লাভ হ'ল, বিজেপিৰ লাভ হ'ল। বিজেপিয়ে চৰকাৰ গঠন কৰিব পাৰিলে, EIUDFয়ে আকৌ নিজৰ বিধায়কৰ সংখ্যা বঢ়াব পাৰিলে। এতিয়া এনেধৰণৰ সৰব চৰ্চা হৈছে যে ইয়াত দুয়োপক্ষৰে লাভ, EIUDFৰো লাভ আছে, বিজেপিৰো লাভ আছে, যাৰ বাবেই নিৰ্বাচন সমাগত হোৱাৰ লগে লগেই এতিয়া বিজেপি আৰু EIUDFৰ মাজৰ মুখচুপতিখন আৰু বৃদ্ধি পাব। ইয়াৰ মাত্ৰ ট্ৰেইলাৰহে বা ইয়াৰ মাত্ৰ আৰম্ভণিহে, আৰম্ভণি হৈছে আৰু ইয়াৰ বহু দূৰ যাবলৈ এতিয়াও বাকী আছে। আগন্তুক দিনত অসমৰ ৰাইজে এনেধৰণৰ বহু যুঁজ, কথাৰ কটাকটিৰ যুঁজ দেখিবলৈ বাকী আছে। সেয়েহে আপোনালোকে ইয়াতেই এনেকুৱাকৈ ভাবি নল'ব যে ইমানতেই অন্ত পৰিব এই যুঁজখনৰ বা ইমানতেই সীমাবদ্ধ হৈ থাকিব। এই যুঁজখন আৰু বহুদূৰ আগবাঢ়ি যাব আৰু বহুদূৰ আগবাঢ়ি যোৱাৰ সমান্তৰালভাৱে এই নিৰ্বাচনী বা ৰাজনৈতিক যুঁজখনত আৰু বহুখিনি আপোনালোকে নতুন নতুন ৰস পাব, নতুন নতুন এংগেল পাব। ইয়াত মিয়াই হওক, অসমীয়াই হওক বা আন আন ক্ষেত্ৰৰে হওক, ইয়াত থলুৱা লোকক লৈয়ে হওক অথবা এই প্ৰব্ৰজনকাৰী লোকক লৈয়ে হওক, ইয়াত হিন্দু লোকেই হওক অথবা মুছলমান লোকেই হওক, ইয়াত প্ৰতিটো এংগলকেই সাঙুৰি লোৱা হ'ব। হিন্দু মুছলমান সকলো একাকাৰ কৰি এখন ৰাজনৈতিক যুদ্ধ হ'ব আৰু সেই ৰাজনৈতিক যুদ্ধখনৰ লাভালাভ কিন্তু ৰাজনৈতিক দলেহে পাব। সৰ্বসাধাৰণ হিন্দুৱেই হওক বা মুছলমানেই হওক, যিসকল একেবাৰে তলৰ খাপৰ লোক বা মধ্যবিত্ত লোক, তেওঁলোকৰ একো বিশেষ লাভ নহ'ব বা ধনী মানুহৰো বৰ বিশেষ একো লাভ নহ'ব। লাভ হ'ব ৰাজনৈতিক নেতাসকলৰহে এই যুঁজখনৰ ফলত। কিন্তু এটা কথা ঠিক, সাৰমৰ্মটো হ'ল আমাৰ এই এক্সপ্লেনাৰৰ যে কাম আমি সকলোৱে কৰিব লাগিব, আমি অসমীয়াই কাম কৰিব লাগিব, আমাৰ অধিকাৰ আমি আজৰি আনিব লাগিব আৰু তাৰ বাবে আমি অহৰহ চেষ্টা কৰি যাব লাগিব, যিটো এটা বাৰ্তা যে আমি সকলো ক্ষেত্ৰতেই সোমাই পৰিব লাগিব, সকলো ক্ষেত্ৰৰে কাম কৰিব লাগিব আৰু কাম কৰিবলৈ লাজ কৰিব নালাগিব। পথাৰো আমাৰ, বজাৰো আমাৰ, সেয়া হ'ব লাগিব। তেতিয়া কোনেও সাহস নকৰে, যিমানে যি ৰাজনীতি কৰি নাথাকক কিয় আমাক কেতিয়াও হৰুৱাব নোৱাৰে, নহয় জানো? বিদায় লৈছোঁ এই বিশেষ আমাৰ ভিডিঅ'টোৰ পৰা। পৰৱৰ্তী সময়ত পুনৰ লগ পাই আছোঁ নতুন নতুন কিছু তথ্য সম্ভাৰৰ সৈতে। নমস্কাৰ।